Hello guys, welcome back to my new video. So guys, আমি মাজুলীত আমি কেনেকৈ জাল পাতিছোঁ বা জালত কিমান মাছ সোমাইছে চ' আপোনালোকক সেইটো যে দেখুৱাব গৈ আছোঁ চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেনতলৈ চাই থাকক। জালটো চাই পেলাই লৈ গৈছেগৈ আৰু দুখন জাল চাবলগীয়া আছে 20 আৰু 1.5 ৰণ্ডি। চ' সেই 20 আৰু 1.5 ৰণ্ডিটো আৰু কিমান মাছ সোমাই সেইটোকো আপোনালোকক দেখুৱাব গৈছোঁ। চ' ব'লা আপোনালোকক অতি শীঘ্ৰেই দেখুৱাই আছোঁ। জালটো লৈ আছে আমাৰ নয়ন দা, বীজটোকো চাব গৈছে। চ' সেইটো 15 জাল হয়। মাছ সোমাইছে। বীজটোকো চাব গৈছে আৰু চ' সেইফালে খুলিছে আৰু এখন জাল চাবলৈ আমি বিচাৰিছোঁ এতিয়ালৈকে। চ' 1.5 ৰণ্ডিটো পামগৈ নাপাম এইটো বিচাৰি আছোঁ। সোমাইছে কেইটামান লাগি আছে নিচিনা লাগিছে। ভাই ইয়াতে দেখোন মাছটো কম ওলাইছে দেখোন। কালি গধূলি জাল পাতোঁতে পানী সিমান নাছিলে, আজি ৰাতিপুৱা চাবলৈ আহিছোঁ কিমান দ। ভাই পানী সিমানে মাজুলীত পাৰিছেনে? চ' সেইটো গোচত আছে 1.5 ৰণ্ডিটো চাই লওঁচোন তাতো কিমান মাছ সোমাই। কি যে আচৰিত ন, আমি দেৰগাঁৱৰ মানুহ মাজুলীলৈ আহি জাল পাতি খাই আছোঁ। চ' সেইফালে আমাৰ নয়ন দা। চ' সেইটো চাওক, সেইটো আমাৰ ভুৱন ডাঙৰীয়া। মাত্ৰ ডিঙিলৈহে পায়। গালুক পুত্ত চ' গাইজ সেইফালে পাতি থৈছোঁ 1.5 ৰণ্ডি। চ' 1.5 ৰণ্ডিত যিমান মাছ সোমাই চ' আপোনালোকক দেখুৱাব গৈছোঁ। চ' পানীত মই কেনেকৈ নামিম সেইটো ভয় লাগিছে মোৰ। চ' কালি কিমানমানত জালটো পাতিছোঁ, চ' এতিয়া কিমানটো হয় চ' আপোনালোকক মই জালটো উঠাব গৈছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। ব'লা ফ'ল' মি। চোৱা গাইজ ইমান পানী, চোৱাচোন ইমান পানী বাঢ়ি আছে জেগাত মাজুলী কমোৱাত। পানী চ' গাইজ এতিয়ালৈকে জাল চাই আছে, চাই থাকক। চাই থাকক ভিডিঅ'টো। এইটো আমাৰ ভুৱন ডাঙৰীয়া ছাৰ, চাই থাকক। লাজ কৰিছে নেকি? জেগাবিলাক চাই থাকক, কিমান ধুনীয়া চিনেৰী। চোৱা কিমান দহত মাছ ধৰি আছে। জাল পাতি থৈছিলোঁ ৰাতি, পানী ইমান নাছিলে। এতিয়া ৰাতিপুৱা আহি চাইছোঁ ইমান পানী বাঢ়ি আছে। চোৱা মানুহটোক দেখিবলৈ টান এতিয়া।
আপেলকে দূর করতে ইয়ে মা হ্যাঁ গাইজ ইয়াত মাছ ধৰিবলৈ গৈছিলে জাল পাতিছিলোঁ আমি এতিয়া মাছ এটাও নাপালোঁ জালত চোৱাচোন ইমান কষ্ট কৰি খালী খালী উটি আহিছেগৈ চোৱা মাজুলীত চ' গাইজ কালি গধূলি জাল ফাঁচোতে ইমান তোমাৰ পানী আছিলে চ' এতিয়া জাল চাব গৈছোঁ ডাইৰেক্ট ডিঙিলৈ পাইছে অ' ভাই এনেকৈ ভয় লাগিছে নহয় পানীত সোম নামোতে চ' ঠাণ্ডা লাগিছে এতিয়া কাপোৰকেইটা চেঞ্জ কৰি ল'ম এই চোৱা